নমস্কাৰ বন্ধুসকল, পুনৰবাৰ স্বাগতম জনাইছো অনলাইন সহাৰি চেনেলটোলৈ। আজি এইটো ভিডিঅ'ত মই দেখাব গৈ আছো আপোনালোকে পাছপোৰ্ট ফটো নিজৰ কম্পিউটাৰত কেনেকৈ বনাব। অতি সহজতে আপোনালোকক মই বনাব দেখুৱাম, গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক। লগতে চেনেলত যদি নতুন তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন ক্লিক কৰি ৰাখিব। আগলৈ আপোনালোকৰ ভাৱে মই এনেধৰণৰ কন্টেন্ট আনি থাকিম। গতিকে আমি ভিডিঅ'টো আৰম্ভ কৰো। প্ৰথমে আপোনালোকে ফটোটো মাৰি ল'ব। তাৰ পাছত আপোনালোকে ফটোশ্বপটো ওপেন কৰিব। ওপেন কৰি ইয়াতে Ctrl+O কৰিলে কিবৰ্ডত আপোনালোকৰ যোনটো ওপেন হৈ যাব ফটো আপোনাৰ য'ত আপোনাৰ ফাইলটো আছে সেই তাৰ পৰা সিলেক্ট কৰি ল'ব। ফটো সিলেক্ট কৰি এন্টাৰ কৰি ইয়াতে আনি ল'ব। আনি লোৱাৰ পাছত আপোনালোকে ড্ৰেগ কৰি অলপ ডাঙৰ কৰি ল'ব আৰু ইয়াতে সেট কৰি ল'ব আপোনালোকে ফটো সাইজ কিমান উলিয়াব। ইয়াতে চাওক ওপৰতে আপোনালোকক মই দেখাইছো ইয়াতে weight আৰু length height to দিয়া আছে। weight আপোনালোকে 1.2 ইঞ্চ কৰিব পাৰে বা অলপ বেছি কম কৰিব পাৰে আপোনালোকে নিজৰ কথা। আৰু height to 1.4 ৰিজল্যুশনটো আপোনালোকে 300 ৰাখিব। আৰু এই নেক্সট আপোনালোকে পিক্সেল আৰু ইঞ্চি হেতু অপচনত ৰাখিব। তো হেতু কৰাৰ পাছত আপোনালোকে ফটোটো যোনটো ক্ৰপ বুটাম হয় ক্ৰপ বুটামটো ক্লিক কৰি ইয়াতে ফটোটো ক্ৰপ কৰি ল'ব। অতি সহজ, ফটোটো ক্ৰপ কৰি ল'ব। ক্ৰপ কৰি আপোনালোকে যদি হৈছে বুলি ভাবে ক্ৰপ কৰাটো তেন্তে আপোনালোকে এন্টাৰ কৰি ক্লিক এন্টাৰ কৰি আপোনালোকে কিবৰ্ডত এই ফটোটো ক্ৰপ কৰি ল'ব। তাৰ পাছত আপোনালোকে ষ্টক লগাব পাৰে। Ctrl+A সিলেক্ট কৰি ফটোটো সিলেক্ট কৰি ল'ব। তাৰ পাছত ৰাইট ক্লিক কৰি ষ্টকটো লগাই ল'ব পাৰিব। তাৰ পাছত আপোনালোকে তাতে যদি লগাব নোৱাৰে অপচনেলি এডিটত গৈ আপোনালোকে ষ্টকটো লগাব পাৰে। হেতু ষ্টকৰ আপোনালোকে কিমান ষ্টকটো ৰাখিব হেতু সাইজটো বনাব পাৰে 3 5 6 7 যিমান ৰাখিব বিচাৰে। তাৰ পাছত আপোনালোকে Ctrl+M কৰি ফটো লাইটটো বহাব পাৰে। মই যেনেকৈ এটা কৰি আছো। তাৰ পাছত Ctrl+L কৰি আপোনালোকে ফটোৰ কালাৰ দিব পাৰে। ইয়াত কন্ট্ৰাষ্ট এইবোৰ সব মিলাব পাৰিব। স্যাচুৰেশন এইবোৰ মিলাব পাৰিব। যদি হলে আপোনালোকে ইয়াতে ওকে বা এন্টাৰ ক্লিক কৰি কিবৰ্ডত আপোনালোকে হেতু ডান কৰিব পাৰিব। তাৰ পাছতে এই যদি হল তেন্তে আপোনালোকে Ctrl+N কৰি নিউ আনি ল'ব। ইয়াতে মই দেখাম আপোনালোকক Ctrl+N কৰি নিউ পেজ আহি যাব। ইয়াতে আপোনালোকে কাস্টম সিলেক্ট কৰি ল'ব কি সাইজত উলিয়াব বিচাৰে। A4 হলে A4 সিলেক্ট কৰিব। 4:6 সাইজ হলে হেতু 4:6 সাইজ সিলেক্ট কৰি ল'ব। তাৰ পাছত আপোনালোকে ফটোটো ড্ৰেগ কৰি ইয়ালে নিব। ড্ৰেগ কৰি নি আপোনালোকে ফটোটো উলিয়াই ল'ব। তাৰ পাছত ইয়াতে Ctrl+E সিলেক্ট কৰি এটা যিকোনো ফটো সিলেক্ট কৰি সাইডৰটো Ctrl+E কৰিব। তাৰ পাছত আপোনালোকৰ তিনটা ফটো একেসাথে সিলেক্ট হৈ যাব। তাৰ পাছত আপোনালোকে আকৌ ড্ৰেগ কৰি তললে নিব পাৰিব আপোনালোকে। তো ফটোটো এনেকৈ আপোনালোকে মই ইয়াতে বৰ্তমান তিনটা উলিয়াইছো। আপোনালোকে সৰহকৈ উলিয়াব পাৰিব। ইয়াতে Ctrl+P কৰি ইয়াতে সেটিংছবোৰ আপোনালোকে নিশ্চয় জানিবই। নিজৰ প্ৰিন্টাৰ যদি আছে ইউজ কৰি যদি আছে ওকে কৰি প্ৰিন্ট কৰি দিব। তো এনেকৈ আপোনালোকে অতি সহজে পাছপোৰ্ট ফটো নিজে বনাই ল'ব পাৰিব। গতিকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিবলৈ নাপাহৰিব। লগতে চেনেলত যদি নতুন তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকন ক্লিক কৰি ৰাখিব। আমি আকৌ আগলৈ এটা নতুন ভিডিঅ'ত লগ পাম। তেতিয়ালৈকে ধন্যবাদ। জয় অসম, বন্দে মাতৰম।